সেউজী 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 ও সেউজী ধৰণী ধুনীয়া। ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাদেৱৰ মহান গীতি বাক্যশাৰীৰে এটি সুন্দৰ কাৰ্যসূচীৰ আৰম্ভ। সমাজখন প্ৰমুখ্য কৰি সমগ্ৰ প্ৰকৃতিৰ বিনন্দীয়া ৰূপ গৰিমাক ৰূপকোঁৱৰে সুন্দৰ ৰূপত দেখা পাইছিল। এই ধুনীয়া ধৰণীৰ মাজতে সকলোৱে যাতে সত্য সুন্দৰৰ সেন্দুৰীয়া আলিৰে বাট বুলিব পাৰে, তাৰেই সপোন দেখিছিল ৰূপকোঁৱৰে। এনে এটি মহান উদ্দেশ্যক আগত ৰাখি অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ সৌজন্যত মুখ্যমন্ত্ৰীৰ প্ৰাতিষ্ঠানিক বৃক্ষৰোপণ প্ৰকল্পৰ আৰম্ভ হয়। এই প্ৰকল্পৰ অংশলৈ কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়খনেও 2022 চনৰ 18 জুলাইৰ পৰা 15 আগষ্টলৈকে বৃক্ষৰোপণ কাৰ্যসূচী সফলতাৰে সমাপন কৰে। ১৭ জুলাইত মুখ্যমন্ত্ৰী মহোদয়ে শুভাৰম্ভ কৰা এই কাৰ্যসূচীৰ আলম লৈ এই বিশ্ববিদ্যালয়খনে 18 জুলাই তাৰিখে বিশ্ববিদ্যালয়খনৰ মাননীয় উপাচাৰ্য মহোদয় আৰু মাননীয় পঞ্জীয়ক মহোদয়ৰ সহযোগত কাৰ্যসূচীৰ শুভাৰম্ভ কৰা হয়। পৰৱৰ্তী সময়ত প্ৰতিটো দিনতে বৃক্ষৰোপণ কাৰ্যসূচীত বিভিন্নজন স্বনামধন্য ব্যক্তিয়ে অংশ লয়। বিশ্ববিদ্যালয়খনৰ বহুকেইগৰাকী অধ্যাপক, অধ্যাপিকা, বিষয়া, কৰ্মচাৰী আৰু লগতে জ্ঞান তৰংগৰ কৰ্মীবৃন্দ আদি সকলোৱে বৃক্ষৰোপণ কাৰ্যসূচীত অংশগ্ৰহণ কৰে। সৌভাগ্যক্ৰমে আন কেইগৰাকী স্বনামধন্য অতিথি যেনে কুমাৰ ভাস্কৰ বৰ্মা সংস্কৃত এণ্ড এনচিয়েণ্ট ষ্টাডিজ ইউনিভাৰ্চিটিৰ প্ৰাক্তন উপাচাৰ্য ডক্টৰ দীপক কুমাৰ শৰ্মাদেৱ, কটন বিশ্ববিদ্যালয়ৰ প্ৰাক্তন সংস্কৃত বিভাগৰ অধ্যাপক ডক্টৰ সুৰেশ চন্দ্ৰ বৰাদেৱেও এই বৃক্ষৰোপণ কাৰ্যসূচীত অংশ লয়। 15 আগষ্টত স্বাধীনতা দিৱসটি উলহ মালহেৰে পালন কৰা দিনটোতে বিশ্ববিদ্যালয়ৰ সুৰক্ষা কৰ্মীসকলৰ উদ্যোগত বৃক্ষৰোপণেৰে মুখ্যমন্ত্ৰীৰ প্ৰাতিষ্ঠানিক বৃক্ষৰোপণ প্ৰকল্প এই কাৰ্যসূচীৰ সফল সামৰণি মৰা হয়।